হেল্ল' ফ্ৰেণ্ডছ ৱেলকাম টু মাই চেনেল জয় টেকনিকেলছ নিউজ আজি আপোনালোকক এই ভিডিঅ'টিত স্বাগতম জনাইছোঁ আৰু এই ভিডিঅ'টি যিসকলে এইবাৰ কৃষ্ণকান্ত সন্দিকৈ ষ্টেট অ'পেন ইউনিভাৰ্চিটিত আচলতে এডমিশ্যন ল'ম বুলি ভাবিছে তেওঁলোকৰ বাবে যি এডমিশ্যনৰ ন'টিফিকেশ্যন আহিছে নেকি বা আপোনালোকৰ ফিজবিলাক কিমান হ'ব এডমিশ্যন আপোনালোকে কেনেকৈ ল'ব পাৰিব অনলাইন এডমিশ্যন আহিছে নেকি গোটেইখিনি কথা আপোনালোকক মই ভিডিঅ'টিত জনাম চ' আপোনালোকে ভিডিঅ'টি চাওক একেলগে আৰু সকলোবিলাক তথ্য পাবলৈ সক্ষম হ'ব ইয়াত আচলতে মাষ্টাৰ্ছ আৰু লগতে গ্ৰেজুৱেশ্যন দুয়োটা কোৰ্চ যিহেতু এভেইলেবল হয় গতিকে আপোনালোকে কৰিব পাৰে কি কি কোৰ্চ আছে কি কথা গোটেইখিনি কথা যিহেতু এই গোটেই এডমিশ্যনৰ প্ৰচেছটোতে দেখুওৱা আছে গতিকে তাতে আপোনালোকে চাব পাৰিব আৰু মই এইখিনি দেখুৱাই যাম চ' প্ৰথমতে হৈছে আপোনালোকক মই এটা কথা জনাই থওঁ যে জানুৱাৰী টু থাউজেণ্ড টুৱেণ্টি ছিক্সৰ যিখিনি এডমিশ্যন অৰ্থাৎ যিসকলে নতুনকৈ এডমিশ্যন ল'ব ফাৰ্ষ্ট হওক বা ফাৰ্ষ্ট ছেমিষ্টাৰ অৰ্থাৎ যিসকলে ল'ব পিহি সেয়া লাগিলে গ্ৰেজুৱেশ্যন হওক বি এ ফাৰ্ষ্ট ছেম হওক বা বি কম ফাৰ্ষ্ট ছেম হওক বা মাষ্টাৰ্ছৰ ফাৰ্ষ্ট ছেম হওক বা বিভিন্ন যিবিলাক ডিপ্ল'মা আছে বা ডিগ্ৰী কৰ্চ আছে সেইখিনিৰ কাৰণে যিখিনি ফাৰ্ষ্ট ছেমৰ এডমিশ্যনবিলাক জানুৱাৰী টু থাউজেণ্ড টুৱেণ্টি ছিক্সৰ ষ্টাৰ্ট হৈছে আৰু ইয়াত আচলতে প্ৰথমতে ইয়াত দেখাইছে ৰে প্ৰি ৰ'লৰ কাৰণে প্ৰি ৰেজিষ্ট্ৰেশ্যনৰ কাৰণে প্ৰি ৰেজিষ্ট্ৰেশ্যন কৰাৰ আগতে আপোনালোকে এটা বস্তু প্ৰি ৰেজিষ্ট্ৰেশ্যন কৰাৰ আগতে আচলতে আপোনালোকৰ ফিজ ষ্ট্ৰাকচাৰটোনো কিমান হ'ব পাৰে সেইখিনি দেখুৱাই দিওঁ প্ৰথমতে বা কি আচলতে আপোনালোকে ইয়াত কৰিব পাৰিব কি কি ছাবজেক্টত সেইখিনিও আপোনালোকে ইয়াতে চাব পাৰিব চ' প্ৰথমতে আমি আহি যাওঁ ফিজিক ষ্ট্ৰাকচাৰত আপোনালোকে প্ৰি যিটো আচলতে এডমিশ্যন সেয়া নকৰিলেও হ'ব আপোনালোকে পিছৰ অৱস্থাতো এডমিশ্যন ল'ব পাৰে চ' গতিকে ইয়াত যিখিনি ক'ৰ্চেছ এভেইলেবল হৈ আছে প্ৰগ্ৰেম যিখিনি এভেইলেবল হৈ আছে সেইখিনি হৈছে এম এ ইন য়োগা এম এ ইন য়োগাৰ কাৰণে আপোনালোকে এডমিশ্যন ল'ব পাৰে অকল ইয়াত আপোনালোকক কৈছে যে আপোনালোকৰ গ্ৰেজুৱেশ্যন ডিগ্ৰী থাকিব লাগিব যিকোনো আপোনালোকে ছাবজেক্টত হ'লেও হ'ব আৰু লগতে যদি কৈছে উইথ হে চাৰ্টিফিকেট ইন য়োগা ডিচিপ্লিন উইথ এ ডিউৰেশ্যন অফ এটলিষ্ট টু মান্থ্ছ অ'ৰ চাৰ্টিফিকেট বা য়োগা চাৰ্টিফাইড ব'ৰ্ড বা আপোনালোকৰ কি থাকিব লাগিব য়োগা আচলতে যি ডিচিপ্লিন আছে তাৰ পৰা দুবস্তুমহীয়া আচলতে এটা চাৰ্টিফিকেট থাকিব লাগিব ইয়াত এটা এণ্ট্ৰেন্স এক্সাম মৰ কথা যদি আপোনালোকে সোধে তেতিয়াহ'লে টু এনচিঅ'ৰ দ্য চিলেকশ্যন অফ কেণ্ডিড উইথ জেনুৱেন ইণ্ট্ৰেষ্ট ফাণ্ডামেটেল ফাউণ্ডেশ্যন নলেজ এণ্ড এপ্টিটিউড ফৰ এডভান্স ষ্টাডিজ ইন য়োগা এণ্ড এণ্ড্ৰেন্স ইজ কণ্ডাকটেড ফৰ এডমিশ্যন টু এম এ ইন য়োগা প্ৰগ্ৰাম আপোনালোকৰ কাৰণে য়োগা যদি আপোনালোকে এডমিশ্যন ল'ব বিচাৰিছে তেতিয়াহ'লে তাৰ কাৰণে এটা কিন্তু এনট্ৰেন্স একজাম দিব লাগে ইয়াৰ কোৰ্চ যিটো অৱধি বা কোৰ্চৰ যিটো সময় সেইটো হৈছে দুবছৰীয়া সময় ট'টেল ফিজ আপোনালোকৰ প্ৰয়োজন হ'ব আঠ হাজাৰ আঠশ টকা এম এ ইন ছাংস্কৃতত যদি ল'ব বিচাৰিছে তেনেহ'লে সেইটো গ্ৰেজুৱেট হ'লেই হ'ল আপোনালোকে লগতে দুবছৰীয়া আপোনালোকৰ যিহেতু এইটো কৰ্চ আৰু ছহেজাৰ এশ পঞ্চাছ টকা আপোনালোকক ফিজ লাগিব এম এ ইন বেংগালীও আপোনালোকে কৰিব পাৰে ইয়াৰ কাৰণে আপোনালোকে দুবছৰীয়াই ক'ৰ্চ হয় সেইটো আৰু ইয়াৰো যি এডমিশ্যন ফিজ সেইটো হৈছে ছহেজাৰ এশ পঞ্চাছ টকা আৰু এলিজিবিলিটি আপোনালোকক গ্ৰেজুৱেট কৰা হ'ব লাগিব কোনোবা এটা ষ্ট্ৰীমত বেচেলৰ অফ লাইব্ৰেৰী ছায়েন্সত আপোনালোকক কৈছে যদি ল'ব বিচাৰিছে তেতিয়াহ'লে আপোনালোকক কি বিচাৰিছে ডিগ্ৰীত বেচেলৰ ডিগ্ৰী ফিফটি পাৰ্চেণ্ট মাৰ্কছ হ'ব লাগিব জেনেৰেল আৰু ফৰ্টি ফাইভ পাৰ্চেণ্ট মাৰ্কছ হ'ব লাগিব এছ টি এছ চি আৰু অ' বি চি বা ফিজিকেলি হেণ্ডিকেপ কেটেগৰীত তাৰপিছত আপোনালোকক কৈছে এবছৰীয়া ডিপ্ল'মা থাকিব লাগিব লাইব্ৰেৰীন ইনফৰ্মেটিভ ছাইন্সত বা লাইব্ৰেৰী ছাইন্সত আৰু বেচেলৰ ডিগ্ৰী ওপৰঞ্চি দুবছৰীয়া অভিজ্ঞতা থাকিব লাগিব লাইব্ৰেৰীত মানে এই তিনিটাৰ ভিতৰত কোনোবা নহয় কোনোবা এটা হ'ব লাগে তেতিয়াহে আচলতে আপোনালোকে ইয়াত কৰিব পাৰিব আৰু এইটো ক'ৰ্চটোৰ যিটো সময়সীমা এইটো এবছৰীয়া হয় আৰু ইয়াৰ কাৰণে ফিজ পাঁচ হাজাৰ পাঁচশ টকা লাগে এতিয়া ইয়াত ক'ৰ্চ মাষ্টাৰ্চৰ কাৰণে কিকেইটা এভেইলেবল হৈ আছে এমেইন আছামিছ আছে এমেইন ইংলিছ আছে এমেইন ইকনমিক্স আছে এমেইন পল চাইন্স আছে ছ'চিয়লজি আছে এডুকেচন আছে জাৰ্ণেলিজিম এন মেচ কমিউনিকেশ্যন আছে হিষ্ট্ৰী ফিল'চফি হিন্দী ছ'চিয়েল ৱৰ্ক আৰু এম কম এইকেইটা ট'টেল আছে এভেইলেবল আৰু ইয়াৰ কাৰণে আপোনালোকে দুবছৰীয়া গোটেইকেইটা দুবছৰীয়া কোৰ্চ মাষ্টাৰ্ছত যিহেতু দুবছৰীয়া কোৰ্চ ঠাই ফিজ হিচাপে ছয় হাজাৰ এশ পঞ্চাছ টকাকৈ পাৰ চেমিষ্টাৰত আপোনালোকক পৰিব সেইটো মনত ৰাখিব কিন্তু ইয়াত যিখিনি কথা কোৱা হৈছে ফিজৰ সেইটো পাৰ চেমিষ্টাৰৰ ফিজ এম বি এ যদি কৰিম বুলি ভাবিছে তেনেহ'লে ইয়াতো আচলতে আপোনালোকে কৰিব পাৰিব তাৰ কাৰণে দুবছৰীয়া কোৰ্চ ষোল্ল হাজাৰ পাঁচশ টকা পৰিব আৰু এলিজিবিলিটি বা আপোনালোকে যিখিনি দৰকাৰ হ'ব সেইখিনি হৈছে গ্ৰেজুৱেট হোৱাটো হ'বই লাগিব ফিফটি পাৰ্চেণ্ট মাৰ্কছ থাকিব লাগিব জেনেৰেল কেটেগৰীৰ কাৰণে আৰু যিসকলে বাকী ৰিজাৰ্ভ কেটেগৰী আছে তেওঁলোকে ফৰ্টি ফাইভ পাৰ্চেণ্ট মাৰ্কচ পাব লাগিব ইয়াত কোনো ধৰণৰ এণ্ট্ৰেন্স এক্সাম নহয় আৰু কোনো ধৰণৰ এক্সপেৰিয়েঞ্চো নালাগে তাৰপিছত এম এছ চি আই টি যদি কৰিব বিচাৰিছে তেতিয়াহ'লে তাৰ কাৰণে এঘাৰ হাজাৰ টকা ফিজ হ'ব গ্ৰেজুৱেটটো হ'বই লাগিব লগতে কিন্তু মেথেমেটিক্স ছাবজেক্ট থাকিব লাগিব টেন প্লাছ টু লেভেলত বা মেথেমেটিক্সত আপোনালোকে গ্ৰেজুৱেশ্যন কৰা হ'ব লাগিব বি চি এ হওক বা বি চি আই বি এছ চি আই টি হওক বি এছ চি কৰা যদি কৰি কৰিছে আপোনালোকে তেতিয়াহ'লে কোনোবা এটা ইউনিভাৰ্চিটি ৰিকগনাইজ যিসকল আছে তাৰ পৰা আপোনালোকে কৰিব লাগিব ইয়াত কোনো এণ্ট্ৰেন্স টেষ্ট নহয় এম এছ চি মেথেমেটিক্স দুবছৰীয়া কোৰ্চ ছহেজাৰ এশ পঞ্চাছ টকা ইয়াতো ফিজ এতিয়া যিসকল গ্ৰেজুৱেশ্যন কৰিম বুলি ভাবিছে তেওঁলোকৰ কাৰণে বি এ ইন আছামিছ আছে বি এ ইন ইকনমিক্স আছে এডুকেশ্যন আছে ইংলিছ আছে হিষ্ট্ৰি আছে পল ছায়েঞ্চ ছ'চিয়লজি ফিল'চফি বি বি এ বি কম বি চি এ গোটেইখিনি ক'ৰ্চ এভেইলেবল হৈ আছে এলিজিল এলিজিবিলিটিৰ যি ক্ৰাইটেৰিয়া আছে টেন প্লাছ টু হ'ব লাগিব আপোনালোকে চাৰিবছৰীয়া যিহেতু ক'ৰ্ছ মিনিমাম এইট ইয়েৰ্ছ আপোনালোকক লাগিব মেক্সিমাম লাগিব পাৰে কাৰণ বেগ চেক লাগি গ'লে আপোনালোকৰ ট'টেল এইট ইয়াৰ্চমানো হৈ যাব পাৰে চ' গতিকে ডিউৰেশ্যন ট'টেল চাৰিবছৰীয়া আৰু পাৰ চেমিষ্টাৰ যিটো ফিজ হ'ব বি বি এৰ কাৰণে ফ'ৰ নাইন ফাইভ জিৰ' অৰ্থাৎ প্ৰায় চাৰি হাজাৰ নশ পঞ্চাছ টকা বি কমৰ কাৰণে তিনি হাজাৰ আঠশ পঞ্চাছ টকা বি চি এৰ কাৰণে পাঁচ হাজাৰ পাঁচশ টকা আৰু বি এৰ কাৰণে তিনি হাজাৰ আঠশ পঞ্চাছ টকা ছ' এইখিনি হৈছে আপোনালোকৰ ফিজ ষ্ট্ৰাকচাৰ লগতে আপোনালোকৰ কিমানদিনীয়া ক'ৰ্চ হয় এলিজিবিলিটি কি কি দৰকাৰ হ'ব আপোনালোকক গোটেইখিনি আপোনালোকক উল্লেখ কৰিছোঁ আৰু এডমি আপোনালোকে যিটো এডমিশ্যন ল'ব সেই এডমিশ্যনটো আচলতে ল'ব কেনেকৈ এডমিশ্যন ল'বৰ কাৰণে অনলাইন আপোনালোকে এপ্লাই এপ্লাই কৰি আপোনালোকে ল'ব পাৰে অনলাইন মাধ্যমেদি আপোনালোকে ল'ব পাৰে ইয়াত এতিয়ালৈকে যিহেতু অহা নাই জানুৱাৰী টুৱেণ্টি ছিক্সৰ এডমিশ্যনৰ গোটেই ডিটেইলছখিনি দিছে এডমিশ্যনৰ যিটো অনলাইন এপ্লাই সেইটো এতিয়ালৈকে হোৱা নাই হয়তো আৰু কিছুদিনৰ পিছত হয়তো ইয়াৰ এডমিশ্যনো আহি যাব আপোনালোকে অনলাইন এপ্লাইৰ কাৰণে পাই যাব আৰু সেইটো মই আপোনালোকক দেখুৱাই দিম বাৰু কিন্তু ইয়াতে আপোনালোকে আচলতে কৃষ্ণকান্ত সন্দিকৰ যিটো অফিচিয়েল ৱেবছাইট তাতেই আপোনালোকে এডমিশ্যন ল'ব পাৰে আৰু অনলাইন ল'ব পাৰে কোনো ধৰণৰ অসুবিধা নহয় আপোনালোকক ডকুমেণ্টছ মাথো যিকেইটা ডকুমেণ্টছ বিচাৰিব সেইকেইটা ডকুমেণ্টছ আপোনালোকে কেৱল ৰেডি ৰাখিলেই হ'ল বাকী আপোনালোকে অট'মেটিকেলি সকলো বস্তু ইয়াতে গম পাই যাব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব মই আপোনালোকক দেখুৱাই দিম কেনেকৈ আপোনালোকেনো এডমিশ্যন ল'ব লাগিব বা অনলাইন এপ্লাইনো আপোনালোকে কেনেকৈ কৰিব গোটেইখিনি কথাই আপোনালোকে ভিডিঅ'বিলাকত জানিব পাৰিব মোৰ চেনেলটোৰ গতিকে মোৰ চেনেলো ছাবস্ক্ৰাইব কৰি ৰাখক আৰু ভিডিঅ'বিলাকক শ্বেয়াৰ কৰি দিব যদি আপোনালোকে ভাল পায় তাৰ বাবে চ' এইখিনি কথা জনাই এই ভিডিঅ'টোৰ পৰা মই বিদায় বিদায় মাগিছোঁ আপোনালোকে ইমান দিনে ইমান দেৰি ধুনীয়াকৈ গোটেই কথাখিনি শুনাৰ বাবে ধন্যবাদ